কত যুগ কত কাল পার হৈ গ'ল, সেই আর্ত নাদৰ চিঞৰ আজিও আছে এক হৈ। কঁপি উঠিছে আত্মা প্ৰতিজনী নাৰীৰ, ৰক্তাক্ত শৰীৰৰ মাংসপিণ্ডবোৰ খাইছে সবাই মানুহ ৰূপী দানৱবোৰ। শিহৰণৰ ভয়ানক শব্দবোৰ ভাহি আহিছে পথাৰ, আলিবাটৰ দাঁতিত বন্ধ কোঠাৰ আৰু চলন্ত বাহনৰ পৰা। উফ, কি যে কষ্টকৰ সেই যন্ত্ৰণা! আত্মাই চটফট কৰে, না পাৰে জীয়াব, না পাৰে মৰিব, আন্ধাৰে বাট আগুচি ধৰে। 21 শতিকাৰ শিক্ষিত অধম তহত কেনেকৈ ইমান নিষ্ঠুৰ হ'ব পাৰিলি? কাৰোবাক জ্বলাই দিলি, কাৰোবাৰ জিভা কাটিলি, আন কাৰোবাৰ কেঁচা মঙহ চিঙি চিঙি খালি। আই অ' আই, দুহাত জুৰি কাবও কৰিছোঁ, শুনা বোপা, বৰ বোপা, যি বোলা বল, জ্ঞান দে, শিক্ষা দে, নহয় যেন ভুল। আৰু শক্তি জ্বলিছে, জ্বলিয়েই থাকিব দপ দপ কৈ, আৰু কত ধৰ্ষণ আৰু বাকী। জাগা নাৰী জাগা, নিজৰ হকে অস্ত্ৰ লৈ জাগা, মাৰা কাটা যি কৰা কৰা, জাগিলে তুমি থাকিব দেশ, নহলে হব সৰ্বশেষ।